এগৰাকী আৰক্ষীক বিচাৰি হাহাকাৰ আৰক্ষী বিশাল সম্পত্তি এৰি কত হেৰাল আৰক্ষী বিষয়াজন হঠাৎ অন্তৰ্ধান অসম আৰক্ষীৰ এজন এ এছ আই বিষয়া হেৰাল মানে হেৰাল হঠাৎ হেৰাই থাকিল এগৰাকী আৰক্ষী বিষয়া 1999 চনত অসম আৰক্ষীত কনিষ্টবল হিচাপে নিযুক্তি লাভ কৰা নিৰুদিষ্ট আৰক্ষী বিষয়াজনক বিচাৰি এতিয়া হাবাথুৰি খাইছে অসম আৰক্ষীৰ এইটো তদন্তকাৰী সংস্থা চি এম ভিজিলেন্সে নিৰুদিষ্ট আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে 04/24 নম্বৰত ৰুজু হৈছে গোচৰ অভিযুক্ত হিচাপে চিহ্নিত আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে গোচৰ ৰুজু হ'ল ঠিকেই পিছে আৰক্ষীয়ে বিচাৰি পোৱা নাই সন্তোষ কুমাৰ চৌধুৰী নামৰ এ এছ আই জনক মুখ্যমন্ত্ৰীৰ তদাৰকী থানাত অভিযুক্ত আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰৰ এইখন এজাহাৰ আই বহিৰ্ভূত গোচৰত অভিযুক্ত এ এছ আই সন্তোষ কুমাৰ চৌধুৰী হয় এসময়ত এগৰাকী প্ৰাক্তন ডিজিপিৰ ঘনিষ্ঠ হৈ অভিযুক্ত এ এছ আই গৰাকীয়ে নামে বেনামে সম্পত্তি গঢ়াৰ তথ্য প্ৰকাশ পাইছে বিহাৰৰ সন্তোষৰ বিশাল সম্পত্তিৰ তালিকা দেখি চকু কপালত উঠিছে ভিজিলেন্সৰ এসময়ত গোৱালপাৰাৰ ফাৰ্ষ্ট এ পি টি এফত কৰ্মৰত হৈ থকা সন্তোষ কুমাৰে পৰৱৰ্তী সময়ত নিযুক্তি লাভ কৰে এইটো এণ্টি কৰাপশ্যনৰ অফিচত সম্প্ৰতি মোবাইল ফোনো অফ হৈ আছে এ এছ আইজনৰ চাকৰি কালত নামে বেনামে টকা ঘটিছিল পলাতক আৰক্ষী সন্তোষে গুৱাহাটী উত্তৰ গুৱাহাটীৰ কেইবা ঠাইতো সম্পত্তি আছে অভিযুক্ত আৰক্ষী বিষয়াজনৰ উপাৰ্জনতকৈ 174% সামঞ্জস্যহীন সম্পত্তি ওলাইছে সন্তোষ কুমাৰৰ এতিয়া পিছে নাই যে নাই অভিযুক্ত আৰক্ষীজন এয়া আত্মগোপন নে লুকাই থকাৰ কৌশলী নাটক পূৰ্বেও গৃহ বিভাগৰ ৰোষত পৰা অভিযুক্ত সন্তোষ দ্বাৰস্থ হৈছে আদালতৰ পিছে উচ্চ ন্যায়ালয়ে নাকচ কৰে অভিযুক্ত এ এছ আই সন্তোষ কুমাৰ চৌধুৰীৰ জামিন আবেদন ইমানেই প্ৰভাৱশালী নে বিহাৰৰ সন্তোষ কুমাৰ চৌধুৰী নে বতাহত মিলি গ'ল অভিযুক্ত আৰক্ষী বিষয়াজন দুটা বছৰে নিৰুদিষ্ট হৈ থকা সন্তোষক বিচাৰি উলিয়াবলৈ স্মাৰ্ট অসম আৰক্ষীক আৰু কিমান সময় লাগিব গুৱাহাটীৰ প্ৰতিপাংক দাস নিউজ 18 অসম নৰ্থ ইষ্ট এগৰাকী আৰক্ষীক বিচাৰি হাহাকাৰ আৰক্ষী বিশাল সম্পত্তি এৰি কত হেৰাল আৰক্ষী বিষয়াজন হঠাৎ অন্তৰ্ধান অসম আৰক্ষীৰ এজন এ এছ আই বিষয়া হেৰাল মানে হেৰাল হঠাৎ হেৰাই থাকিল এগৰাকী আৰক্ষী বিষয়া 1999 চনত অসম আৰক্ষীত কনিষ্টবল হিচাপে নিযুক্তি লাভ কৰা নিৰুদিষ্ট আৰক্ষী বিষয়াজনক বিচাৰি এতিয়া হাবাথুৰি খাইছে অসম আৰক্ষীৰ এইটো তদন্তকাৰী সংস্থা চি এম ভিজিলেন্সে নিৰুদিষ্ট আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে 04/24 নম্বৰত ৰুজু হৈছে গোচৰ অভিযুক্ত হিচাপে চিহ্নিত আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে গোচৰ ৰুজু হ'ল ঠিকেই পিছে আৰক্ষীয়ে বিচাৰি পোৱা নাই সন্তোষ কুমাৰ চৌধুৰী নামৰ এ এছ আইজনক মুখ্যমন্ত্ৰীৰ তদাৰকী থানাত অভিযুক্ত আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰৰ এইখন এজাহাৰ আই বহিৰ্ভূত গোচৰত অভিযুক্ত এ এছ আই সন্তোষ কুমাৰ চৌধুৰী হয় এসময়ত এগৰাকী প্ৰাক্তন ডিজিপিৰ ঘনিষ্ঠ হৈ অভিযুক্ত এ এছ আই গৰাকীয়ে নামে বেনামে সম্পত্তি গঢ়াৰ তথ্য প্ৰকাশ পাইছে বিহাৰৰ সন্তোষৰ বিশাল সম্পত্তিৰ তালিকা দেখি চকু কপালত উঠিছে ভিজিলেন্সৰ এসময়ত গোৱালপাৰাৰ ফাৰ্ষ্ট এ পি টি এফত কৰ্মৰত হৈ থকা সন্তোষ কুমাৰে পৰৱৰ্তী সময়ত নিযুক্তি লাভ কৰে এইটো এণ্টি কৰাপশ্যনৰ অফিচত সম্প্ৰতি মোবাইল ফোনো অফ হৈ আছে এ এছ আইজনৰ চাকৰি কালত নামে বেনামে টকা ঘটিছিল পলাতক আৰক্ষী সন্তোষে গুৱাহাটী উত্তৰ গুৱাহাটীৰ কেইবা ঠাইতো সম্পত্তি আছে অভিযুক্ত আৰক্ষী বিষয়াজনৰ উপাৰ্জনতকৈ 174% সামঞ্জস্যহীন সম্পত্তি ওলাইছে সন্তোষ কুমাৰৰ এতিয়া পিছে নাই যে নাই অভিযুক্ত আৰক্ষীজন এয়া আত্মগোপন
নে লুকাই থকাৰ কৌশলী নাটক। পূৰ্বেও গৃহ বিভাগৰ ৰোষত পৰা অভিযুক্ত সন্তোষ দ্বাৰস্থ হৈছে আদালতৰ পিছে উচ্চ ন্যায়ালয়ে নাকচ কৰে অভিযুক্ত এ এছ আই সন্তোষ কুমাৰ চৌধুৰীৰ জামিন আবেদন। ইমানেই প্ৰভাৱশালী নে বিহাৰৰ সন্তোষ কুমাৰ চৌধুৰী নে বতাহত মিলি গ'ল অভিযুক্ত আৰক্ষী বিষয়াজন? দুটা বছৰে নিৰুদ্দিষ্ট হৈ থকা সন্তোষক বিচাৰি উলিয়াবলৈ স্মাৰ্ট অসম আৰক্ষীক আৰু কিমান সময় লাগিব? গুৱাহাটীৰ প্ৰতিপাংক দাস, নিউজ 18 অসম নৰ্থ ইষ্ট।